Mr. Lanuakum Ao itu ICU itu la petode ase aru tokan dikhi ase visual de telaga brother khandan kan bishi munduk te ase ami kan itarak detail report to ku napai holibe we are awaiting ami kan doctor ke telaga kun bra doctor ba sai ase ta ke rukhi ase aru ta ke ami kan ek par khota kor boli try kore ase but meantime Lanuakum laga health condition the peshi critical ase aro etia la condition de doctor ba ikunu koi ami kan kwa nishna agide social media de tai murise inika fake news bi chuli rakhise agide holi ya de family members kuma o kwa tai muranai tai icu de ase but I bi ami kan itula detail report to doctor oladam de ami kan doctor ke detail huti lebo huna hisab te Mr. Lanuakum Ao তাই দিল্লীতে থাকিছে আৰু তাই লাগা গাঁৱত অলপ দিল্লীতে বিয়া হৈছে এইটো পৰা কৰ মানুহখন পৰা তাইকে ডিমাপুৰ লৈ আহিছে আৰু অলিফ হস্পিটেলতে তাইকে এডমিট কৰিছে আৰু অলিফ হস্পিটেলতে তাইকে চাই থকা টাইম দে এইটো অলিফ হস্পিটেল পৰা তাই লগা কণ্ডিশ্যনটো অলপ ক্ৰিটিকেল হোৱা পৰা এটি ৰেফাৰেল দে কালি তাইকে ৰেফাৰ কৰি না লৈ আহিনা থাকিছে কোনা জানাই দিছে এতিয়া আমি কাৰণ ডক্টৰকে কোৱা নিচিনা লোক কৰিব পৰা নাই হ'লে বি কোনোবা চৰ্চেচ পৰা কোৱা দিওঁ তাই লগা লিভাৰ অলপ প্ৰব্লেম থাকিছে আৰু তাই লগা কিডনি বি অলপ প্ৰব্লেম থাকিছে কোনা শুনি আছে হ'লে বি এইটো ডিটেইল ৰিপৰ্টটো আমি কাৰণ জানি পোৱা নাই ডক্টৰ তাইকে এটেণ্ড কৰি আছে আৰু এজ ইন ৱেন তাই ওলাব আমি কাৰণ ডক্টৰ পৰা ডিটেইল ৰিপৰ্ট তাই লগা কণ্ডিশ্যন কিনি আছে আমি কাৰণ তাইৰ পৰা জানি পাওঁ এতিয়া আমি খান লগত ইয়াতে মিষ্টাৰ Lanuakum লগা আমা আছে এতিয়া খবৰ আহিছে Lanuakumটো আমি খান লগত নাই তাই মৰিছে হ'লে বি ইয়াতে আমা আছে আমা বেছি মন দুখতে আছে হ'লে বি আমাৰ পৰা আমি খান লগত ইয়াতে এতিয়া ইণ্টাৰভিউ এটা দিব আৰু Lanuakum লগা হেল্থ কণ্ডিশ্যনটো কেনেকুৱা হৈ কিনে আহিছে আমাৰ লগত আমি খান জানি ল'ব তাই দিল্লীতে থাকিছে Lanuakumটো তাই কণ্ডিশ্যন অলপ বিয়াৰ পৰা ডিমাপুৰ লৈ আহি কিনা কেনেকুৱা হৈছে আমাক অলপ জানকাৰি লৈ আহিবি আমি Lanuakum লগা আছে তাই দিল্লীতে থাকিনা টিউজডে আহিছে টিউজডে আহি কিনা অলিপটি এডমিট কৰি না তাকাটো কণ্ডিশ্যন ইমান পাল নাথাকা পৰা তাই কামৰা আই চি ইউ দি তাতিটো আতিয়াৰ পাল নাই তো পৰা ইয়াতে চাবি কইনা ৰিফাৰেল দি পঠাইছে এইটো পৰা ইয়াতে আনিছে হ'লবি তাই কিডনি আচানক কিডনি পেইলৰ হৈ না আজি 9:30 তেলা পাতিটো কটামুছে তো আমা হোছলা ৰাখিবি হ'লবি আপুনি কি এটা দুটা কুৱেশ্যন সুধিব মন যাব তো আমি ইয়াতে আমি খান লগা ৰিনাউন নাগা ইণ্ডিয়ান এক্টৰ Lanuakum লগা তাই ডেড বডিটো ইয়াতে ডিমাপুৰতে ৰূপাবলৈ আছে না নহ'লে নিজৰ তেলা নেটিভ ভিলেজ মোক চং লংচা দি লৈ যাবলৈ তেওঁ ডক্টৰ পৰা কেতিয়া আমি আনকি হেণ্ড অভাৰ কৰি দিব মোক চন্দি লৈ যাব ইয়াতে ৰখি কিনে তেল জনম কৰা লগা জেগা দি মোক চন্দি লৈ যাব তো আমাৰ লাষ্ট ৱৰ্ড ইনি আপুনি নাকা মানুহকে কথা এটা দুটা ক'বলৈ মন আছে না নাই আয় নাগালেণ্ডে কিমান চুম্বৰা আমি লগা পাইছা Lanuakum নিমিতে তাই পিমাৰ টাকা তাই পৰা এতিয়া তাক এইটো মোৰা মেনেছে কিন্তু তাক কিমানবাৰ ছাপৰ্ট কৰিছে ইমান খুচি আছে ইছৰ পৰা আপোনাক লাইফ লম্বা ৰাখি দিবি আৰু আমি লগা পাইছা Lanuakumটো এনে বেষ্টি তাকে বুলি তিনি আত্মাটো আৰু তাই মূৰাদো আমি খান নাগালেণ্ড এজ এ হ'ল আৰু নাগা মানুহ চব কাৰণে বেছি লছ আছে তাই এইজটো 31 ইয়েৰ্ছেই আছে হ'লে বি দিছ আপকামিং আমি খান নাগা মানুহ কাৰণে এক্টৰ বেছি ভাল এটা থকা আছে আৰু তাই মুভিজ খান বনাদো লিড নেগেটিভ ৰ'ল অফ থাবা ৱেব ছিৰিজ দ্য লাষ্ট আৱাৰ তে তাই বনাইছে আৰু এইটোৱে নুহি না তাই আখুনি এন ইণ্ডিয়ান কমেডি ড্ৰামা উইচ ৱাজ ৰিলিজ অন নেটফ্লিক্স অন 12 June 2020 তাতে বি তাই লিড ৰ'ল লৈছে আৰু এইটোৱে নুহি না তাই এতিয়া বি দিল্লীতে আপকামিং প্ৰজেক্টছ বেছি কৰি থাকিছে কোনা শুনিছে
olibi tai laka struggle do ajirati yate CIHSR de tela life beshi struggle gurna ICU de tai 930 de tai morise tai laka khopor hona hisabte tai laka amma bura khwa hisabte khandan khwa hisabte tai ajirati tai la dead body do Dimapur ba luigina mukokchong district tai laka pusti longsa village de ajirati lui jabo aro kali tade funeral luigina tade taige rupai dibole ase kona khopor janai dise to itu nishina news apuni kan sai thakibi NLTV moi ase sangamayer moi laga camera person ase Khalil reporting for NLTV Dimapur Nagaland TV sob manulaga awaz watch us live on Jio TV and on your television sets as well for Dimapur viewers we are on channel number 10 in global chapter and for Kohima and Mokokchung viewers switch to channel number 138 on Hornbill Digital for all news and updates follow us on Facebook Instagram YouTube and Twitter